Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi corn bauli, Big Bazaar, Nestle Munch, Aru Junior Horlicks. Pride East Entertainment's presence. আধা কিলো হলে হয়ে যাব আপনার আপনি 500 টাকা দিলি হব মো ও তার মানে তুমি মোর ঘর কাঁচ মাংস বেচিবলে হে আহিলা অ মই আকো এভেল ভেল হওয়া বাবে অকনমান এনেই দিবা বলি হে ভাবিছিল যাও দক আপনি কাঁচর মাংস এনা খাবা খুঁজে মাথা সাথে নষ্ট করে ফেলবো হে দুদিনের সিনাকিতে তোমাক গোটেই মানুষজনই মই বুঝি তেতিয়া হলে আমার কি বাত আত্মীয় সম্পর্ক হল চাগে না জানো পায় কিবা হয়েছে চাগে ওকে তেনহলে আমি ফ্রেন্ডশিপ করবই পাও নোয়ার প্রশ্ন উঠে কিন্তু কিন্তু কি বন্দোবস্ত কৰি লবা দিছি ওইটা তার মানে আপনার মস্ত দুঃখ হয়েছে কইছা হেনে লড়াই বুড়া কালত ফুক দিব বলে ভাবি আসল এতিয়া বুড়া কালত দুঃখ দিয়া বলিহে ভয় খাই আসো আইজনী আপি তো যদি ভাল না হয় আকলা আপনালোকরে নে দাদারও তো মস্ত দুঃখ হব হব তো ইতা কি ভাবছি বাবাকে আমি বড় মরম করো আইজনী ছোৱালী বিয়া বলি জানিও সি যদি বিয়া পাতিব খোঁজে আমি তো মানা করব নোৱাৰো সন্মতি দিলেও সমস্যা নিদিলেও সমস্যা হাহেন কেন অবু দাদার প্রেমর ভাবতো ফাতে দিবা লাগবো কি কলা আপনি পিতৃ বয়সর মানুষ দকসুন কথাগুলা কবও ভাল নালগে আর নকলিও ন অবু ও দাদার মনত যেতু প্রেমর ভাব জাগি উঠছি হেতু ফাতে ফেলবা লাগবো কেনেকে দারু করবা লাগবো উজাতত যাব লাগিব সাগে আকো ডাঙা রজা তাকে যাবা নালগে রব আমার পেই আছে নহয় ও পেই রেগলা সুত কি মারা কাম কি এ মাই মোর কথা কি কই আছা ও নাম লওতে হাজির আপনি আহবাসা জিয়ে থাকব দক বেলেগ আকো নয় মাস্টার দাদা বেয়া আপির পাল্লাত পড়ছি তাকে এটা দারু করে ফাতে দিবা লাগে পারিব না বারু পারিম তো উপাদান লাগব ও মা ও দক পেই আপনি কিন্তু সাই সিটি দিব একবার যে মাস্টার দাদা আর শুনি তার হাগে নি হই হাগলা উপাদান ভুলইছিল যা ওইবার খাও খনে দু হে মাদলি দি জি করে করো মুঠুতে ফাতবা লাগে কি ভাত এ মাই হে দাদার প্রেম ফাতে দাউর মারবে নাল গিবু আপনি কিবা কথা গিলা বুঝিয়ে না পড় দক পেই ও খুড়া ভালকে বুঝে দকছুন বিশাক ক খুইদো মই ইয়ালে আহি বুলে নাপায় একেবে সটফটে আছিলু আমা মানুহজনী গৈ দোকানত গৈ বহা লগে লগে মই ইয়ালে পেডেল মাই আহিছো কিবা দরকারি কামত আহিলে হবলা সকাম বুলি বোলে ন কি বয়ালার বেয়া দিন চকু আগত চাবলে ইচ্ছা নাই কেনে এলে দুই আইছো কি কলি মানে আজিও কি আজিও আজিও হেই অনামিকাজনীক লগত লৈ রাস্তায় রাস্তায় ঘুই ফুৰিছে মোৰ চকু আগেদি পাহৰ গৈ সেই লেতেৰা চাহ দোকানখনক চিঙৰা আৰু গুল্লাও খালে বাবাই অকল বৰলাই নহয় লগতে মাদুলিটো আছে ৱাই 16-17 বছৰীয়া ল'ৰা ছোৱালী গোটেই যিদৰে হাতত ধোৱা ধোকাই ঘূৰা ঘূৰি কৰি আছে কি কম আপোনাক সকলে চিচা চাচ কৈছে হে ভগৱান এইজনী কবলৰ পৰা কেনেকৈ বাৰু উদ্ধাৰ কৰোঁ এতিয়া অ খুইদু মইনো বা আপোনাক কি বুদ্ধি দিওঁ মাক বাপেকক কৈও একো লাভ নাই মাক বাপেকৰ কথাই নুশুনে শাসনত থকা ছোৱালী নহয় যে অ খুইদু তাক নহ'লে চাকৰি ঠাইলৈ পঠাই দিয়ক গ'লেহে পঠিয়াবি কিবাহে মেডিকেল লীভ নেকি সেইডাল ল'ব বোলে জানো পায় এই বুয়া কালত বৰলাই ছোৱালী চক্কৰত পৰি নিজৰ চাকৰিটো হেৰুৱাব যেন পাওঁ মই আহোঁ দিয়ক খুইদু আপুনি যি কয় কৰিব আলেক শুনচোন কিবা ক'ব খুইদু আমাৰ নগা দাখন হানত দি আনি দিব পাৰিবি নগা দা অ সেই যদি কাটি দুশ্বেও কৰিম বাপেকে কিহৰ হানত দিব লাগে খুইদু দাখন মুখ দিয়ক এই বাহিৰত থকা শিলটোতে ধুৱাই দিওঁ মাখি ওপৰেদি উৰি গ'লেও কটা যাব পাপ দেখে দিয়ক ৰহ মোৰ অজলা ল'ৰাটো পাইছেতো
মোৰ বাৰু কিবা মূৰত দুখ হৈছে নি বাৰু মানুহ মাৰ্ডাৰ কৰিবলৈ এতিয়া তাৰ যোগাৰ মই ধৰিম ভেদ কথা যি তিখন হৈছে দেই বাৰু গৈ থাকো বোলা ৰ'ব না যাব নহয় ৰ'ব না ৰ'ব না বুলি কৈ আছা যাবলৈও ভাল লগা নাই আপুনি কিন্তু গ'লে মই সঁচাই কৈছো কিমান বেয়া পাম ৰাস্তাত ঘূৰিছো দোকানত চাহ খাইছো এই গছৰ তলত ৰৈছো এনেকে ভাল নালাগে নহয় একো বেয়াডাল নালাগে আমিতো এতিয়া সৰু ল'ৰা ছোৱালী নহয় ন অ বোলো বুঢ়া হলো আহি আপুনিহে বুঢ়া হৈছে মইতো হোৱা নাই মইতো গাভৰুৱে হৈ আছো ন সেইটো আৰু লাজৰ কথা মানুহে দেখিলে ক'ব এই বুঢ়াই গাভৰু ছোৱালীজনী লৈ ক'ত বা ঘূৰি ফুৰিছে ঠিক মনত পৰিছে অতন যে ৰাস্তাত প্ৰণৱ দাক লগ পালো সেইটো যে গাড়ী ৰখাই তোমাৰ লগত কথা পাতিছিল আপোনাৰ লগত কথা পাতি থকা দেখি পাই তেওঁ মোক কি সুধিছিলে জানে কি আপুনি বোলে মোৰ দেউতা নেকি তুমি মোক ককা বুলি ক'ব লাগিছিল দাদা ৰ'ব না হে বাপু দিনটো ভালে কৌশলে পাৰ কৰিবা অহিংসাতে দিনটো পাৰ কৰিবা হিংসা পন্থা নলগাবা কৃষ্ণ হে বাপু কৃষ্ণ কৃষ্ণ কি কৰি লাগে ছাৰ আপোনালোকে ব্যৱস্থা কৰি আছো সদৰ থানাৰ পৰা অফিচাৰ আহিব লাগিব কিবা যোগাযোগ কৰিছিন আহিবলে কৰিম কৰি আছো কৰিব এ এতিয়া সেইফালে কলা শৰ্মাই কাছ কাটি বেছি খালাকে তাৰো ব্যৱস্থা আছে কেৰাহীত মাংস উতলি থাকিলে তাতেই ধৰিমগৈ মাংস পেট পালি কিনকে ধৰিব সেইটোৰহে ব্যৱস্থা নাই অপু যি হ'ব লগা আছে হৈছিয়ে যা ভাই কি হ'ল কি হ'ল আপোনাৰ ওপৰা পইচা নলাল আমাৰ মূল নাবাছিল মোৰ পইচা লাগিব কিন্তু ঘৰত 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 খাই যা কৰি বিয়াতে নহয় দুপইচা বাহিৰাকে পোৱা ৰাস্তা পালো যেতিয়া ধৰাটো খাটাং ধৰিমেই কলা শৰ্মাক ৰঙা বনাই দিম এফালে এতিয়া কলা শৰ্মাৰ মাংস সজা মলান বিচু এ বু আহ অ ছাৰ কি কৰে কৰকহে নহ'লে গোটেই মোৰ পইচা কেইটা মাৰা যায় পাৰিলে নকৰাকে থাকোনে মোৰতো কথা এটা আছে লোকচানৰ আপোনাৰ লোকচান হে বু মোৰ ইতিমধ্যে হ'লে হেই ময়ো চালা ফাফৰে হওক কুকুৰে মৰা জাগা পোৱা নাছিলো হেই গাটো বেয়া লাগিব বুলি ভাবি ৰিক্সাখন উলিয়াও পিছে ইয়াতে বহুত দিন হল নহয় ইয়াৰ পৰা গৈ যে ৰিক্সা উলিয়াব পাৰিম আশা নাই আৰু আপুনি ৰিক্সা চলাব নালাগে দিয়কচোন মোৰো ৰিক্সা চিক্সা চলাব ইচ্ছা নাই আৰু সৰু সুৰাকে দোকান চকনে এখন দিওঁ নেকি তুমি মোৰ একেবাৰে মনৰ কথা কৈছা ময়ো ইয়াৰ পৰা গৈ দোকান এখন দিম বুলিয়েই ভাবিছোঁ পাণ তামোলৰ দোকান এখন দি গান গাই গাই বিক্ৰী কৰিম ৰ'ব আছোঁ হাফিজ এই কথা এষাৰ সোধো তোমাক তোমালোকৰ ইয়াত যে দাৰু কৰা বুলি কোৱা এই দাৰুৰ ফলটো কেনেকুৱা বাৰু ভাল দিয়ক জাগাত পৰিব লাগিব উপাদানগিলাখন ভাল হ'ব লাগিব এই দাৰুৰ উপাদানবোৰ বিচৰাটো বৰ দাৰুণ কাম হ'ব দেই তুমি এটা মোক সহায় কৰিব লাগিব পাৰা দেই সদ্যহতে মই নিজে চেষ্টা কৰিম হা এতিয়া আহোঁ দিয়া বুঢ়াই বা এথেন কাক দাৰু কৰে বাদ দি তোমাৰ নামটোকে কোৱা নাই দেখোন হেল্ল' আই এম ৰীতিয়ে ৰীতিয়ে ৰাজবংশী আকৌ তেওঁ কৈছোঁ দেখোন পাইছিলো ন থেংক ইউ অ'কে আই এম ৰুদ্ৰসাগৰ শইকীয়া ঘৰ কলিয়াবৰ দাৰু যদি কাম কৰে দাদাৰ ভাল দিন আৰু আপিটোৰ বয়া দিন দাৰু যদি কাম নকৰে আপিটোৰ ভাল দিন আপাটোৰ বয়া দিন সেনেকৈ জয়াৰ আৰু আপোনাৰ ভাল বয়া দিন চলিয়ে থাকিব ক'ত গৈছিলে বাবা এই অ'ত ত'ত য'ত ত'ত ঘূৰি ফুৰিছোঁ ক'ত ক'ত ঘূৰি ফুৰিছা ক'ব নাপায় নেকি
এই গাঁওখনতে ইফাল ইফাল কৰি আছো আৰু মানুহৰ চকুত পৰাকৈ গাঁওখনত ঘূৰি ফুৰিছ চব খবৰ মই পাওঁ মাকনৰ লগত অনামিকাৰ কথা কৈছো অঁ বাপ ৰে সেইজনী একেবাৰে এঠা লগা দি লাগিল কম্পিউটাৰটো বোলে বেয়া হৈছে চাই দিব লাগে তই কম্পিউটাৰৰো মেকানিক হ'বলা কম্পিউটাৰৰ কাম জানো যে হওক দে চাই দিলোঁ অ'মা অনামিকাৰ মা পাপাই খালো বৰ ভাল দেই তয়েকে সিহঁতৰ ঘৰ পালিলোঁ হ'বলা উৱা ঘৰলৈ নগ'লে আকৌ চাহ দোকানতে বহি কম্পিউটাৰ ভাল কৰিবি না চাহৰ দোকানত বহি কম্পিউটাৰ ভাল কৰিব নোৱাৰি ৰসগোল্লা চিঙৰা খাব পাৰি খালো মা অনামিকা আৰু মই বহি গোল্লা আৰু চিঙৰা খালো বৰ খকুৱা ছোৱালী অ' মা দুটা গোল্লা দুটা চিঙৰা খালে তাই ভাল হৈছে তই খুৱাইছ তাই খাইছে মাৰৰ কাৰণে গোল্লা এটা চিঙৰা এটা যে আনিব লাগে সেইকণ জ্ঞানে ঢুকি নাপালে কি কথা কওঁ মা এই বছৰ তোক মই ৰসগোল্লা খুৱাই চুগাৰ বেছি কৰাম অ'মা মাংস এপোৱা আনিম তই মই ধুনীয়াকৈ খাম অ' বাবা তই কিন্তু সোনকালে কামলৈ যোৱাৰ ব্যৱস্থা কৰ অ' বেহী খুৰা আপোনাক দাৰুৰ কথা কৈছিল নেকি কত কৈছি ৰ কাম কৰবো না নকৰে মাষ্টাৰ দাদাৰ প্ৰেমটো ফাটাব পাৰবো না অখাও দাৰু দিলি পাৰলো হৈ ইটা মাদলিৰ কথা না মাদলি বা কিমান কাম কৰে কাম নাইব নাকি হদ হ'ব উপাদান ভাল লাগব উপাদানখিনি খুৰাক বিচৰিবা ক'বচোন অলপ বেছিকৈ বিচৰিবা ক'ব পাৰলি দুটা কামে কৰিব লাগব হে পেহী কি কামে দাদা খেতুৱা পিৰ পাৰে এৰে ফেলে আমাৰ ৰিটিয়াৰ লগত লগে দিব লাগব পাৰব না পেহী পাৰিম ৰ তই মোক এটা কাম কৰি দিব পাৰবি কি কামে চৰপাৰ ভূ লাগব আখুদমান চৰপাটোৰ ভূ মই ক'ত পাম হে শুনকচোন শুনক আপোনাক চিনি পাওঁ পাওঁ যেন লাগিছে চিনাকি চিনাকি লাগিছে চিন পাব পাৰে ভাবি থাককচোন বয়সস্থ মানুহ হিচাপে আশীৰ্বাদ এটা কৰিবচোন অ পঞ্চায়ত ইলেকশ্যনৰ মেম্বাৰ নিত খাৰা আমি বয়সত তুমি মোতকৈ সৰু হ'বা তুমি বুলিয়েই কৈছোঁ তুমি মানে ৰাজনীতিত এণ্ট্ৰি মাৰিবা তোমাৰ নামটোকে কোৱা নাই দেখোন অ হেল্ল' আই এম ৰিতিয়া ৰিতিয়া ৰাজবংশী আকৌ তেওঁ কৈছোঁ দেখোন অঁ পাইছিলোঁ ন থেংক ইউ অ'কে আই এম ৰুদ্ৰসাগৰ শইকীয়া ঘৰ কলিয়াবৰ তোমাক লগ পাই ভাল লাগিল মোৰো লগ পাই ভাল লাগিছে আও দক মই অলপ আৰ্জেণ্ট আছোঁ মোক কিবা এটা কম বুলি কৈছিলা নহয় হাও অঁ কিবা ক'বা খুজিছিলোঁ তেতেৰিকা হাৰা মোৰা গোটাই পাহৰি গ'লো নহয় মই যে ক'লো মই বিয়াই পতা নাই মোৰ বাবে ছোৱালী বিচাৰি থকাহে হৈছে তাকেতো আপোনাৰ বেছি বয়স হোৱা নাই হয়না এটা কাম কৰিব মাছ মাংস মানে লোকেল মুৰ্গী শিঙি মাছৰ জোল ফল মূল লোকেল ডিমা ভালকৈ খাব তেজ কমছি আপোনাৰ আপোনাক গোটাই বুঢ়া দেখা হৈছে কি ক'লা ক'ত ধৰি বয়া নাপো কিন্তু অ' খল ভালকৈ কৰিলেই চেহেৰা পাতি বদলি যাবতো খৰচা আন দেখা হ'লে অলপ ভাল আন দেখা হ'ব আহো দক আই দেহি নিজৰ মানুহজনীৰ দৰে চেহেৰাটোৰ প্ৰতি লক্ষ্য ৰাখিছে যে চাকৰি পোৱা ল'ৰা পাইছেতো বহিছে বহিছে বুলি কিয় সুধিলা তাতকে যদি কি ভাবি আছো বুলি সুধিলা হৈ কি ক'লে এখনি সোমাত মই ইয়াতে বহি থকা নামটো হে হুৱে অ' তুলসীৰ তলত চাকি সুধি বেগ গেলি মই ৰখি থাকোঁ যেই মই একামাত দে তুলসীৰ তলত চাকি সুধি বিচনাখনত পৰোঁ এই কাল সন্ধ্যাখন কে বিচনাত পচা বুলি মায়ে গালি পাৰি থাকে উপায়হীন হৈ আহি ইয়াতে বহি ভাবুত বুজ যাই থাকোঁ ভোলা ডাঙৰে কথাকে ভাবি থাকে হ'বলা
ভাবাতো যাবই, কিন্তু মই এতিয়া সেইটো কথা ভাবা নাই, বেলেগ কিবা এটা কথাহে ভাবি আছো। দাৰু যদি কাম কৰে কাবাৰ ভাল দিন কাবাৰ বেয়া দিন আইব, আৰু দাৰু যদি কাম নকৰে তেতিয়াও কাবাৰ ভাল দিন কাবাৰ বেয়া দিন আইব। মুঠতে দাৰু কাম কৰক বা নকৰক ভাল বেয়াৰ খেলাখন চলিয়ে থাকিব। এ ৰাম, আপুনি কি ক'লে মই একো বুজি নাপালো নহয়। কি দাৰু কি ভাল দিন কি বেয়া দিন? কথাৰ কথাটো ক'লো, দাৰু যদি কাম কৰে দাদাৰ ভাল দিন আৰু আপিটোৰ বেয়া দিন, দাৰু যদি কাম নকৰে আপিটোৰ ভাল দিন আপাটোৰ বেয়া দিন, সেনেকৈ জয়াৰ আৰু আপোনাৰ ভাল বেয়া দিন চলিয়ে থাকিব। অ' মাই, মোক মাতা আনপাইছিলোঁ, যাওঁ দক। আপোনাকে আৰু দাদাকে কেক অকণমান দিওঁ বুলি আহিছিলোঁ। আমি কেক চেক ভাল নাপাওঁ। ঐ, এইটো বাৰ্থডে কেকহে, এইটো প্ৰসাদৰ লেখীয়া বস্তুহে ন। খুৰাই যি ইমান কুবুদ্ধি দিব মই ভাবাই নাছিলোঁ। খুৰাই সুবুদ্ধিয়ে দিছিল, তইহে কথাই বুজি নাপাই পেলাই যা তা হৈছি। খুৰাই কৈছিল না, আগে থানাত খবৰটো দি তাৰে পিছত কলা শৰ্মাৰ হাঁহৰ গঁৰালত যাই ফেলে কাঁচুটো থৈ আহ। দেদা ঘৰত আছেনে বাৰু? নাই। দেদাৰ লগত কথা পাতি বৰ ভাল লাগে ন। কিবা কামত আহিছিলা হ'বলা? অঁ, এই আজি ঘৰতে কেক এটা বনাই দেউতাৰ বাৰ্থডে চেলিব্ৰেট কৰিছিলোঁ, তাকে আপোনাকে আৰু দাদাকে কেক অকণমান দিওঁ বুলি আহিছিলোঁ। আমি কেক চেক ভাল নাপাওঁ। ঐ, এইটো বাৰ্থডে কেকহে, এইটো প্ৰসাদৰ লেখীয়া বস্তুহে ন। এইটো কেক খাই মানুহ দীৰ্ঘজীৱী হ'বলৈ আশীৰ্বাদহে কৰিব লাগে ন। লগ না খুদু, লগ আক। হ'ব দিয়া, মই ফটককে নাযাওঁ নহয়, অকণমান বহু বুলিহে আহিছোঁ। কথা হ'ল দেদাক লগ পাব লাগে, মোৰ কাৰণে কিন্তু চাহ তাহ নকৰিব, মোৰ একেবাৰে চাহ খাব মন নাই। মই চাহ নোখোৱাহে মৰিছোঁ। অ' খুদেউ, দেদা ক'ত গৈছে গম পায় নি? ইমান ফোন গৈ আছোঁ, ফোনটো দেখোন টুট টুট কৰি থাকে, একদম ফোন লগা নাই। আজি কিবা নেটৱৰ্কে ডিষ্টাৰ্ব দি আছে, দিনটো হোৱাটছএপে কৰিব পৰা নাই। এই চাটিং টাটিং কৰি থাকিব নাপালে মোৰ মনটো কিবা ভালেই নালাগে। তুমি বহা, মোৰ ভিতৰত কাম আছে। কৰক কৰক, আপোনাৰ কি কাম আছে কৈ লওক। মোৰ সেই একো কাম নাইকিয়া হ'ল। অঁ, যা কটা, নেটৱৰ্কটো থাকিলে হোৱাটছএপতে বিজি হ'ব পাৰিলোঁ হয়, এতিয়া নেটো নাই নহয়। অঁ, ভিডিঅ' গেমকে খেলোঁ। অ' নাই নাই, আজিকালি আকৌ ভিডিঅ' গেম খেলিবলৈও ভয় লগা হ'ল নহয়। অ' হে, ব্লু হুৱেল গেমটো যদি আহি যায় অ' কি হ'ব তেতিয়া? নাই নাই, নেখেলোঁ দেই। হে, মই ইমান জলদি ছুইচাইড কৰিব নোৱাৰোঁ দেই। আই অ', মোৰ আৰু ঢেৰ কৰিবলগীয়া আছে, তাতকৈ মই এনেই বহি থাকোঁ। এই, তই মোক এই কামৰ কিয় মাৰিলি হে? তই পইচা পাবা হে লাগে, তোৰ পইচা তই পাবি। আগকেজি চাউল কিনবা নোৱাৰি তই লগানে থাকা, তই এতিয়া মোক টাকা ক'ৰ পাই দিবি? মই তোক পইচা দিব লাগে দিম, ক'ৰ পাই দিয়া মোৰ কথা, তই কিয় ইমান মাথা মাৰি আছা? হাঁচি হাঁচি ৰাখা টাকা চাইছ, বৰ্তাৰ পৰা 100 টকা ধাৰক লাগি আনি তোক মোৰ 500 টকা দিলো, অ' কাঁচুটো আনি কলা শৰ্মাত খোৱালি। এগিলাচব তোৰ দৰে বুদ্ধি আছিল, খুৰাই যি ইমান কুবুদ্ধি দিব মই ভাবাই নাছিলোঁ। খুৰাই সুবুদ্ধিয়ে দিছিল, তইহে কথাই বুজি নাপাই পেলাই যা তা হৈছি। খুৰাই কৈছিল না, আগে থানাত খবৰটো দি তাৰে পিছত কলা শৰ্মাৰ হাঁহৰ গঁৰালত যাই ফেলে কাঁচুটো থৈ আহ। কিহৰ কাজিয়া কৰিছে? এইটো থানাৰ ওচৰৰ চক, থানাৰ মান সন্মান বুলি কথা এটা আছে নহয়। পুৱাই পুৱাই যি তই মোহন দাদাৰ হোটেলক চাহাবা গেলি, বহিতেও অহা নাই। ঐ, মোত্ৰী আহা নাহাৰ খবৰ ল'বা তই কায়ে? হাও, কেনেকৈ কৰাই এনেই খবৰ ল'লোঁ দে একবাৰ, একো এনেই খবৰ ল'বাৰ দৰকাৰ নাই। এনেই খেলা নিচা থকা মানুহ, অ' কেৰম খেলা য'তে দেখে তাতে বজে, কাচু খেলোৱে না। এ ভোলা ডাঙৰীয়া, ব্লু হুৱেল নেখেলে দিয়ক। নহয় দিয়ক দাদা, মস্তো মাছো নিচা থকা মানুহ না, নীলা মাছ দেখিলে খেলবাও পাৰে। খাটে হি গন বাউলি, বিগ বাজার, নেসলে মান্স আৰু জুনিয়ৰ হৰলিক।